Good morning. Good morning. And welcome back. We are all excited. I mean, hopefully, we are excited for you because Aji, my apunal ko koi silve je Aji mu dakar engagement day hoy bili. So, I am ready. Hopefully, ulaisu. Mane dosta baji hai gul. To I am 11 o'clock mane aur ula bili ko ghora pora. So, I am ready for you. Aru ready for episode. My apunal ko apko lock for you. Aru apunal ke blog to ke khole ke site ki bo. My apunal ko dekhai dekhi. Aji I am din to ki kori. Hair straightening soli ase hoy nai hoy the overall look to apnalokok dekhai ase so finally ready hoy gol kintu mor etia okoman ase baki jewelries bo pinibo ase oh sorry okoman jewelries bo pinibo ase aro almost taso dekhai ase na to moi hoy golu ready aro etia ami jabo ulaisi aro beshi komoy nai jame আমার দরা এটা লাগে রেডি হওয়া নাই হই দরা আমার রেডি হয়ে হয়ে গেল কি হল রেডি হওয়া নাই আমি সুসুয়া না এয়া আমার দরা আর এয়া হচ্ছে আমার ডাঙ্গর দাদা আর এয়া হচ্ছে জেঠাই সব নাব যা তুমি যা ফ্যামিলি মই ব্লগ বনাই আছো ইয়া জেঠাই বা ডাঙৰ দাদা আৰু সৰু দাদা আজি সৰু দাদাৰে আজি আমাৰ দৰাটোৰে এনগেজমেণ্ট হয় দেখালো মই অলৰেডি ধুনীয়া লাগিছে চাওঁ মুখখন তো এতিয়া যাবলে ওলাইছো আৰু আমি এয়া আমাৰ বৰমা এয়া পেহী এয়া মোৰ পেহীৰ ডাঙৰ ছোৱালী মোৰ বা আৰু এয়া তাইৰ টিকলি হাই দিদিয়া এটা এয়া মামা দুজন হাই হাই তো এতিয়া আৰু আমি যাব ওলাইছোৱে হেয়া এজন দাদা ৰখি আছে হাই এটা কৰি দিয়া আমি এটা গৈ আছো আমাৰ নতুন বৌৰ ঘৰলৈ মানে কইনা ঘৰলৈ এইফালে মামা চলাই আছে গাড়ী আৰু এইফালে সৰু মামা বহি আছে গাড়ীখিনি অকণমান আমি দূৰতে ৰাখিছোঁ মানে গাড়ী সোমাব নোৱাৰি কইনা ঘৰত চ' আমি এইখিনিৰ পৰা খোজকাঢ়িয়ে যাব লাগিব ইমান ৰ'দ দিছে আজি বহুত ৰ'দ দিছে ইয়াৰ চান পাই গলো কইনাৰ ঘৰ ফাইনেলি নয়ে
পিছত অকণমান আমি চাহ পানী খাই লওঁ, ভোক লাগিছে বহুত, খাই লওঁ অকণমান। পেট পূজা আমাৰ কইনা, এয়া হ'ল আমাৰ বৌ। দৰা আৰু কইনাৰ কালাৰ পূৰা মিলি গৈছে, মেচিং মেচিং। গাইজ ফাইনেলি খাই বৈ হৈ গ'ল আৰু ইমান ৰ'দ দিছে আজি, আৰু আমাৰ অৱস্থা একেবাৰে বেয়া হৈ গৈছে। আমি এতিয়া লাঞ্চ কৰিলোঁ, মানে ভাত চাত খালোঁ আৰু কইনা ঘৰত যামেই আৰু অলপ পিছত, এতিয়া লাহেকে যামগে আৰু। দৰা কইনা ক'ত গ'ল? ফাইনেলি আমি যাওঁ, বাই বাই কৈ আহোঁ। বৌ যাওঁ, বাই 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 কৈ থাকোঁ আৰু ন মামা, যাওঁ আৰু, ভাগৰ লাগিছে। হাই, ভাল লাগিল নে? বৰ্তমান এংগেজমেণ্ট খতম কৰি খতম আমি আহি আছো, যাওঁ আৰু। আমি ঘৰ আহি পাই গলো, এতিয়া বাজিছে 5 o'clock, আমি 12 o'clock গৈছিলো আৰু জাষ্ট আহি পালো আৰু বহুত ভাগৰ লাগিছে। বাহিৰত বহি আছো বিকজ ঘৰৰ চাবি আহি পোৱা নাই এতিয়াও, জেঠাইতে আহি পোৱা নাই, বেলেগ গাড়ীত আহি আছিলে জেঠাইতে। গুড ইভিনিং, এণ্ড চাই ইজ কম্পালচৰি নাও। আৰু এইবিলাক আমাৰ চব ইয়াত মেল বহি আছে। হাই গাইজ, চাই পিলো। আৰু এইটো আমাৰ দৰা বহি আছে একদম,